প্ৰতিনিধি সকল, কাৰণ ভূত বিচাৰি আহিলে পৰিব পাৰে ৰাইজৰ কু হয়। আপোনালোকে ঠিকেই শুনিছে, এই কথা আমি কোৱা নাই। পিছে আপুনি চাকে শুনি আচৰিত হৈছে, কোনে কৈছে আৰু ক'ত কৈছে এনে বহু কথা। হয়, এতিয়া আহিছোঁ মূল কথালৈ। নামনি অসমৰ ধুবুৰী জিলাৰ দক্ষিণ শালমৰা সমষ্টিৰ পদ্মেৰ আলগাম আৰু ফুলকাটিৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত চিৰাখোৱা তৃতীয় খণ্ড গাঁও গৰাখহনীয়াত ক্ষতিগ্ৰস্ত হোৱা একাংশ লোকে উত্তম প্ৰতিবাদ সাব্যস্ত কৰে। আমি কাকো মতে গাঁৱলী সোমাব আৰু নিদিওঁ। আৰু এইটো আমাৰ মানে যে আহ্বান, আপোনাৰ যিটো মিনিষ্টাৰ আছে অধ্যক্ষ জি ডাঙৰীয়া চাহ, মানে ইয়াৰ আগতে আপুনি চাওক, মানে ইয়াতে মানে তিনি চাৰিটা মানে বৰ্ডাৰ প্ৰডাকশ্যন আছে, মানে তাত আৰু ছেফ হৈ গৈছে। মানে তেতিয়া সেই সময়ত যদি মানে আমাৰ ইয়াতে আৰু তিনি চাৰিটা মানে এক্সটেণ্ড কৰি যদি দিলোহেঁতেন, তেনেহ'লে কিজানি আমাৰ এই গাঁওবিলাকসকল মানে ছেফ হৈ গ'লহেঁতেন। সেইকাৰণে মানে আমি যে অধ্যক্ষ দুই ডাঙৰীয়াসকলক মই আহ্বান কৰি আছোঁ যে আপুনি ইলেকশ্যনৰ মানে আগতে যেনেকৈ হওক আৰু মানে বৰ্ডাৰ প্ৰডাকশ্যনখিনি দি আমালোকক ছেভ কৰে যেন। আৰু আনপিনে ক্ষতিগ্ৰস্ত লোকে সাংসদ বদৰুদ্দিন আজমল মোৰ্দাবাদ, বিধায়ক উজায়জেদ আলী চৌধুৰী মোৰ্দাবাদ, অসম চৰকাৰ মোৰ্দাবাদ, বিজেপি চৰকাৰ মোৰ্দাবাদ আদি কৰি বিভিন্ন শ্লোগান সাব্যস্ত কৰি আকাশ বতাহ কঁপাই তোলে। এনেবোৰ বা বাতৰি বিভিন্ন ধৰণৰ সামাজিক মাধ্যমত প্ৰচাৰ হোৱাৰ পিছতো স্থানীয় বিধায়ক সাংসদে গৰাখহনীয়াৰ ওপৰত গুৰুত্ব নিদিয়াৰ গুৰুত্বৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। এই ক্ষেত্ৰত অতি সোনকালে গৰাখহনীয়া স্থায়ী প্ৰতিৰোধৰ ব্যৱস্থা নহ'লে আগন্তুক নিৰ্বাচনৰ ভোট প্ৰয়োজনৰ হুংকাৰ প্ৰদান কৰে ক্ষোভিত ৰাইজে। কিন্তু এইখিনি জেগা আমাৰ ছেফ হৈ গ'ল, কিন্তু তেনেকৈ তেনেকৈ যদি আমাৰ চাৰি পাঁচটামান বৰ্ডাৰ স্পাৰ এই নামনিৰ অঞ্চলত দিলে হয়, এই অঞ্চলৰ মানুহবিলাক বহুত বহুত মানে সকাহ পালে হয়। আগে আগে যদি এইখিনি এইখিনি গাঁৱৰ মানুহ থাকিবই নোৱাৰে, আমি ভোট দি কি হ'ব? এইখন এইখন এই অঞ্চলৰ ৰাইজ, আমি যদি নিৰ্বাচনৰ আগে কোনো ইতিবাচক সঁহাৰি আমি তেওঁলোকৰ পৰা নাপাওঁ, বিধায়ক এম পিৰ ফালৰ পৰা, আমি এই অঞ্চলৰ ৰাইজ একগোট হৈ ভোট বৰ্জনৰ কাৰ্যসূচী লোৱাৰো সিদ্ধান্ত লোৱা হ'ব। এনেকি কোনো নেতাই প্ৰৱেশ ইয়াত নিষিদ্ধ ঘোষণা কৰি দিয়া হ'ব। জোৰৰ বন্দীখানাৰ পৰা মুজাহৰুল ইছলামৰ ৰিপৰ্ট, এনি টাইম 24।